কৰিব নোৱাৰি আপুনি এটা কথা চাওক ভাৰতীয় সংবিধান বা অন্যান্য আইন অনুসৰি ওঠৰ বছৰ বয়সত আপুনি ভোট দিব পাৰে আৰু একৈশ বছৰ বয়সত এজন পুৰুষে বিবাহত মানে বিবাহ কৰাব পাৰে গতিকে সেই ফিলৰ পৰা চাবলৈ গ'লে ওঠৰ বছৰ পোন্ধৰ বছৰৰ পিছত কাৰণ তেত্ৰিশ বছৰ বয়সত সঞ্জয় দত্তই সেই কামটো কৰিছিল আৰু বিবাহৰ কাৰণে উপযোগ্য হোৱাৰো এটা যুগৰ পিছত কৰিছিল এতিয়া কি পৰিস্থিতিত কি পটভূমিত দিগ্বিজয় সিং ডাঙৰীয়াই তেওঁক যে এই ধৰণেৰে কলে যে তেওঁ একেবাৰে বাচ্চা সৰু ল'ৰা আছিলে আৰু সৰু ল'ৰাৰ কাৰণেহে একো নুবুজাকৈ এই কামটো কৰিলে এইটো মুঠেই সমৰ্থনযোগ্য নহয় আৰু এই কথাটোৱে প্ৰমাণো কৰে নিতিপুৰ জামন ডাঙৰীয়াই যিটো কথা কৈছিল যে আইনৰ চকুত ভাৰতত সকলো সমান হ'ব লাগে বা পৃথিৱীৰ সকলো দেশতে সংবিধানত এনেকুৱা সুন্দৰ কথাবোৰ লিখা থাকে কিন্তু আচলতে যেতিয়া এজন তাৰকা হয় বা চেলিব্ৰিটি হয় চেলিব্ৰিটি জাষ্টিছ ডেলিভাৰী ছিষ্টেমটো এজন সাধাৰণ মানুহে আমি অসমত একেবাৰে হাজাৰ হাজাৰ জ্বলন্ত উদাহৰণ দেখিছো তেওঁলোকে যি ধৰণৰ দুৰ্ভোগ ভোগ কৰিব লগা হয় সেই ক্ষেত্ৰত কিন্তু তাৰকাসকলে তেওঁলোকৰ যিটো সাংগো পাংগ বা অন্যান্য কানেকশ্যনৰ কাৰণে বিভিন্ন জেগাত পলিটিক্স চিটিয়ে হওক বা অন্যান্য ক্ষেত্ৰত যিসকল তেওঁলোকৰ লগৰীয়া থাকে তাৰ সহায়ত তেওঁলোকে আইনী ব্যৱস্থাৰ মেৰপাতবোৰ উলিয়াই তাৰ পৰা ওলাই যাবলৈ বিচাৰে আচলতে আপুনি যিটো কথা কৈছে তাৰকাই নহয় আমি বহুত ভি আই পি ভি আই পি ক্ষেত্ৰত দেখিছো যে তেওঁলোকে আইনৰ সোমোৱালে সদায় সুবিধা লৈ দেখিব জানো এইবিলাক বহু ঘটনা প্ৰত্যক্ষদৰ্শী আপুনি আছে মই অকণমান অংশমান বৰা আপুনি আৰম্ভণিতে আপুনি কি মন্তব্য গোটেই বিষয় দিব সঞ্জয় দত্ত বনাম অসমৰ অধিকৃত সঞ্জয় দত্ত যিটো হ'ল সেইটো কথাত মই এটাই কথা কওঁ আইনৰ দিনৰ পৰা তেওঁ অভিযুক্ত কৰা হ'ল ছেকশ্যন টুৱেণ্টি ফাইভ আৰ্মছ এক্টৰ আণ্ডাৰত তেখেতক অভিযুক্ত বুলি উচ্চতম ন্যায়ালয়ত এতিয়া শাস্তি প্ৰদান কৰিলে এইখন আইনৰ আওতাত ইয়াত যিটো মেক্সিমাম পানিছমেণ্ট সেইটো দহ বছৰলৈকে হ'ব পাৰিলেহেঁতেন সেইটো নিদি পেলাই ট্ৰায়েল কৰ্টত তাত নিম্ন আদালতে তেখেতক ছবছৰ কাৰণতে দণ্ডিত কৰিছিল তাৰপিছত তেওঁ এপিল কৰিলে এপিলত সেইটো এবছৰ উচ্চতম ন্যায়ালয়ে সকলো নথি পত্ৰ চাই চিতি এবছৰ কমাই দিলে যিটো কমালে পাঁচ বছৰলৈকে কমোৱা হ'ল পাঁচ বছৰ হৈছে মিনিমাম তাতকৈ তলত কেতিয়াও এই এই ধাৰাই কেতিয়াও যাব নোৱাৰে দিছ ইজ দি মিনিমাম পানিছমেণ্ট প্ৰেছক্ৰাইব ইয়াত লৈ কেতিয়াও যাব নোৱাৰে গতিকে তাৰপিছত আইন প্ৰণেতাসকলে দিগ্বিজয়ৰ নিচিনা মানুহ এজনে এই ধৰণৰ মন্তব্য এটা পাতিলে কিয়নো তেওঁলোকেই আইনখন প্ৰণয়ন কৰিছে তেওঁলোকেই জানে আইন প্ৰণয়ন জানে তেওঁলোক আইন প্ৰণয়ন কৰিছে তেওঁলোকেই জানে যে পাঁচ বছৰ ইজ দি মিনিমাম তাত লৈ যাবই নোৱাৰে উচ্চতম ন্যায়ালয়ে সেইকাৰণে পাঁচ বছৰটো মিনিমাম চাৰ্জাৰ চেক্টৰ দিছে গতিকে সকলো চাৰ্জাৰ চাইহে মিনিমামটো দিয়াইছে আদাৰৱাইজ ইট কুড হেভ বিন গন ইন টু ইয়াৰ্ছ অলছো দহ বছৰ দিয়া বুলি আমি ক'ব নোৱাৰোঁ বিকজ কেছ হেজ বিন প্ৰুভ আজিৰ দিনত কেছটোৰ বিষয়ে কি ধৰণে হৈছে আমি আৰু সেইটো মন্তব্য কৰিব নোৱাৰোঁ কেছটো যিহেতু বিয়ণ্ড ৰিজনেবল ডাউট তেখেত প্ৰমাণ হৈছে তেখেত দোষী হিচাপে সাব্যস্ত কৰা হৈছে তেখেতৰ শাস্তি দহ বছৰ পৰ্যন্ত হ'ব পাৰিলে কিন্তু যিহেতু পাঁচ বছৰলৈ তেওঁ কমাই দিয়া হ'ল তাৰপিছত আৰু সময়ৰ কিবা যুক্তি বিচাৰ থাকিব পাৰে নেকি সেইটো মই নাভাবোঁ যে এতিয়া সেইটো মন্তব্য কৰাৰ কাৰণে ভাল হ'ব জনাবলৈ মই আপোনাৰ